আৰু আপোনালোকক দেখাম আজি মই আমাৰ মানে খেতি খেতি মানে কি আৰু ঘৰতে মানে খাবৰ কাৰণে আৰু কম কমকৈ ধৰি লওক লাই হওক, ধনিয়া হওক, পালেং হওক, সৰিয়হ, ফ্রেন্সবিন এই কিবা কিবি মানে সৰু সৰু আছে আৰু। আৰু মই আহিছোঁ বাৰীলৈ আৰু ইয়াত দেখিছে একদম ধুনীয়া ধুনীয়া মানে লাই শাক খায়ে মোটামুটি আধাই হ'লগৈ আৰু, অলপহে আছেগৈ আৰু। আৰু এইবোৰ দেখিছে ফ্রেন্সবিন একদম পুৰা ডাঙৰ ডাঙৰ হৈ আছে, ফ্রেন্সবিন লাগিব আৰু, ফুল আহিছে, এইফালে মটৰ আছে, তেনেকৈ আৰু। আৰু এইবোৰ ধনিয়া দেখিছে কিমান ধুনীয়া ধুনীয়া হৈ আছে, একদম মজা মজা হৈ আছে একদম ধনিয়া। আৰু গাঁৱলীয়া মানুহ হ'লে সেইটো কাৰণে ভাল, নিজৰ ঘৰতে কিবা কিবি এটা চব্জি মানে কৰি খাব পাৰি, লাইয়ে হওক, ধনিয়াই হওক, পালেঙে হওক, সকলো ধৰণৰ খেতি হৈ যায়। কিন্তু টাউনৰ মানুহে কি হয়, মাটিটো কম থাকে আৰু খেতি কৰিব নোৱাৰে। আৰু 5-6ডালমান ধনিয়া দিব আপোনাৰ 10 টকা লয়, মই নিজেই কিনিছোঁ তেনেকৈ টাউনত মানে। আৰু গাঁৱত সেইটো কাৰণেই ভাল লাগে। আৰু গাঁৱৰ পৰা কোন কোন আছে কমেণ্টত নিশ্চয় জনাব। আৰু মই এজন গাঁৱলীয়া ল'ৰা আৰু গাঁৱৰ যিখিনি মানে কাম কাজৰ পৰা ধৰি সেইখিনি মই আপোনালোকক মানে দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম, ডেইলি ব্লগ দি যাব চেষ্টা কৰিম, যিহেতু মই গাঁৱৰ ল'ৰা। গতিকে মোক ছাপোৰ্ট কৰিব আপোনালোকে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব, কৰি দিয়ক, কৰিলেনে কৰি দিয়ক। ইয়াৰ নাম হ'ল ৰকী, ই বহুত থাকে ভুকি। আৰু ইয়াৰ নাম হ'ল ছেম, দুইটাই পুৰা কাজিয়া লাগি আছে এইফালে একদম, বগৰা বগৰী দুইটা একদম দেখিবলৈ গোটেইকেইটা কুকুৰেই আৰু। লাগি যা লাগি যা, দুইটা লাগি যা, এই মজা। ডব্লিউ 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 লাগি গ'ল দুইটাই, লাগি যাওঁ ডব্লিউ ডব্লিউ। খাবলৈ নোপোৱাতো ডব্লিউ ডব্লিউ চাবৰ কাৰণে দৰ্শক আহিছে আমাৰ, পুৰা গেলেৰীত একদম থিয় হৈ ৰৈ আছে। আৰু এইফালে ডাব্লিউ ডাব্লিউ মোচন লৈছে, এইফালৰ পৰা এটা গৈছে। আৰু মই আছোঁ বৰ্তমান এতিয়া একদম জীৱ জন্তুৰ লগত, এইফালে আছে আমাৰ ছাগলী টুপুকী, ইয়াৰ নামটো টুপুকী, এই টুপুকী টুপুকী ঐ টুপুকী, সৰুতে মানে একদম পুৰা টুপুকী আছিলে, সেইটো কাৰণে এই নামটো টুপুকী দিয়া হ'ল। আৰু একদম কুকুৰ, মেকুৰী, গৰু, ছাগলী মই মানে ইমানেই ভাল পাওঁ, বহুত ভাল লাগে মানে, কৈছোঁ নহয় ভাল লাগে আৰু কিবা এটা জীৱ জন্তুৰ লগত থাকি মনটো ভাল হৈ থাকে। দেই তাক বান্ধি থোৱা আছে ধুনীয়াকৈ, পুৰা নেগোলাই আছে, বান্ধি থাকিলে তাক খুব বেয়া পায়, এটা মানে হৰ হৰকৈ চিঞৰি থাকে ৰকি এই ৰকি। আৰু নিজৰ বাৰীৰ ধনিয়া ইয়াত দেখিছে একদম কি ধুনীয়া, একদম পুৰা এতিয়া আনিছোঁ। আৰু এইফালে মোৰ ডিম, বিলাহী, আলু একদম পুৰা বইল হৈ আছে। আৰু একদম ধুনীয়াকৈ মই যোগাৰ কৰি লৈছোঁ পিটিকা বনাবৰ কাৰণে, যিহেতু পিটিকা খাই ভাল লাগে। বিলাহী দেখিছে ধুনীয়াকৈ লৈ লৈছোঁ, আৰু একদম বাৰীৰ ধনিয়া আৰু পিঁয়াজ আৰু আলু এটা লৈ লৈছোঁ, লগত আছে এটা ডিম। আৰু ডিম, বিলাহী, আলু, ধনিয়া, জলকীয়া দি খালে কিমান যে ভাল লাগে, আপোনালোকে এনেকৈ খাইছেনে বাৰু কমেণ্টত জনাবচোন বাৰু। আৰু জলকীয়াটো মানে মই কি হয় বইল কৰি দিলোঁ, মানে তাতে একদম গৰম পানীত দি দিছোঁ, ধুনীয়াকৈ বইল হৈ গৈছে। আৰু জলকীয়াটো বইল কৰিলে মানে কি হয়, বাকলিটো এইটো কাম নাই, এনেই এইটো বাকলিটো এনেই কাম নাই, এইটো পেলাই দিব লাগে। আৰু যিটো মাল ভিতৰৰ মানে সেইটো উলিয়াব লাগে, এইটো বাকলি দিছে, এইটো কাম নাই, এইটো এইটো এনেই মানে এইটো বাকলিটো খাইতো একো লাভেই নাই, গতিকে ভিতৰৰ মালটো খাব লাগে, জ্বলা যিটো জ্বলা সেইটো, আৰু এইটো পেলাই দিওঁ, মই এনেই মানে এইবিলাক খাই ভাল নাপাওঁ। আৰু এইফালে মোৰ পিটিকা ৰেডি হৈ গ'ল একদম ধুনীয়াকৈ, ৱাহ পুৰা মজা হৈছে, একদম পুৰা ধুনীয়া চুনীয়া দি দিছোঁতো, একদম খাই একদম বঢ়িয়া লাগে আৰু। আৰু লগত দালি চালি একো নাই, ভাত আৰু একদম ধুনীয়াকৈ পানী অলপ ঢালি লৈছোঁ। গাঁৱলীয়া মানুহ আৰু যেনে তেনেকৈ চলিলেই হ'ল আৰু, মোটামুটি খাব পাৰিলেই হ'ল। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।